আমাৰ ফৰ্মখন ফিল আপ হ'লনে? অঁ তহঁতৰ এখন হোৱা নাই নহয় এতিয়াও? এতিয়াও হোৱা নাই? নাই হোৱা নাই হোৱা, মই এতিয়া এই ননীঘুৰি এখন কৰি আছো। হয় নেকি? হয়, এই আমাৰ যে ৰখেশ্বৰ খুৰা, অঁ ৰখেশ্বৰ খুৰাহঁতৰ ননীঘুৰি ফৰ্মখন কৰি আছো। অঁ এইখন কৰি হোৱাৰ পিছতে মই তহঁতৰ ফৰ্মখন ফিল আপ কৰিম দেই। আছে আৰু ছয় সাতখনমান আছে, গোটেইখিনি কৰি পেলাম আজি। বুজিছ, মই নাজানো নহয় তই ফৰ্ম ফিল আপ কৰি আছ বুলি। আমাৰ এজনীয়ে কওঁতেহে গম পাইছো। অঁ আমাৰজনীয়ে ক'লে আমাৰ আমাৰখন ফুল নাই এখন চাই আহিবচোন। অঁ হেৰি মানে মোক দিয়া নাই আচলতে, আমাৰ মাইকী মানুহক কৰিবলৈ দিছে। অঁ মাইকী মানুহনো ক'ত সময় পায় এইবোৰ কৰিবলৈ? মোৰো ঠিকে আছে দিয়া, ময়ে কৰি দিওঁ। হেৰি লাগি আছে ভিতৰৰ কামত, ঘৰৰ কামত সেইবিলাক নকৰিলেও নহয় নহয়, এইটো লাগি থাকিলেতো নহ'ব নহ'ব, গতিকে ফৰ্মকেইখন ময়ো ফিল আপ কৰি দিওঁ বুলি সেয়া লৈছোঁ। কালিও কৰিলোঁ কেইখনমান। অঁ বাৰু এতিয়া তই যাৱ ক'লৈ? মই মানে এখন ৰঞ্জনৰ দোকানলৈ যাওঁ। ঠিক আছে, তাৰ পৰা আহোঁতে লৈ যাবি। অঁ দেই। অঁ অঁ মই যাওঁ এতিয়া। যা। কোনোবা শুনিলে আকৌ সেইবিলাক নুশুনে, কোনেও নুশুনে। চাবি আকৌ কাৰো লগত নকবি। হৈ যাব হৈ যাব, তই দোকানৰ পৰা আহোঁতে লৈ যাবি। যা ঠিক আছে। যা আৰু শুন, হয় 10,000 টকা তই পালি বুলি ধৰি ল, যা যা মই কৈ দিছো। যা হ'ল ঠিক আছে, হ'ল যা। ভালকে নাচা বুলি নহয়, এনেকে আহি থাকিলেও হ'ব। ধুনীয়াকৈ লাল চাহ একাপ কৰা হে, গলিয়া লাগি আছো। এওঁ নাই আছে, হে ভিতৰত ভিতৰত কিবা কিবি কামত লাগি আছে। বহক বহক বহক। তাকে এই মাইকী মানুহ আহিছিল, হয় ঘূৰাই পঠিয়াই দিলে। নহয় নহয় ঘূৰাই পঠিয়াইছে মানে এতিয়া কথা হ'ল আপোনাৰ হেৰি নহ'ব আপোনাৰ। একো নহয়, লিখি দিয়াহে কথা। যেনিবা মোৰ ল'ৰা ছোৱালী 5টা হলেই, 2টা নালাগে লিখিব, 3টা দি দিলেতো হ'ল। এ নাই কি কথা কয় আপুনি, নাই নাই সেইবিলাক ধৰা পৰিলে মোৰ এইবিলাক উপায় আছে নেকি? আপুনি কি কয়? আমি নকলে কেনেকে হ'ব? নাই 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 নাই, জেলৰ ভাত খাব নোৱাৰিম আমি। হবলে কাৰোবাক ক'বলৈ যাম, নহয় আপোনাৰ চাওক ডুপ্লিকেচি কাম মানে বহুত সাৱধান, এইবিলাক নেপায় কৰিব। আপোনাৰ ল'ৰা ছোৱালী হ'ল 7টা। 7টা মানে কি? ছোৱালী দুজনীটো বাৰু বিয়াই দিলো, অঁ দুজনী বাদেই দে। অঁ 5টা থাকিল, 5টাৰ পৰা এতিয়া ধৰচোন হে আপুনি গম নাপাব বুলি কিয় ভাবিলে? এইবিলাক সব ৰেডি কৰি থৈছে, সব ৰেডি আছে এইবিলাক। এনেকে যে শুনক, মাৰিলে গোটেইখিনি ওলাই যাব, কাৰ কি আছে, ক'ত ঘৰ, কি কৰে, ল'ৰা ছোৱালী কিমান, হা সব ওলাই যাব। এইবিলাক মই ইয়াত ডুপ্লিকেচি কৰিব নোৱাৰিম, হ'ব নালাগে। 3টা ল'ৰা ছোৱালী বুলি পেলাই দিলেই হ'ল, হা এই পাৰক দেচোন, এই তোৰ হাতৰ পইচা নাপায় নহয়, টকা নাপায় নহয়। শুনক, এই চৰকাৰে দিব। গম পাইছোঁ গম পাইছোঁ, মোৰতো গৰম নকৰিব। এই অলপ আগত হা আহিল চাৰিজনী, ফৰ্মত আপোনাৰ সৈতে চহী কৰিব লাগে, সাক্ষীৰ চহী। অঁ হা আছে ফৰ্মখনত। অঁ অঁ সাক্ষীৰ চহী মানে আপোনাৰ সেই গোটৰ সদস্য যিকেইগৰাকী, অঁ সদস্য কেইগৰাকীৰ সাক্ষী হ'ব লাগিব প্ৰেচিডেণ্ট ছেক্ৰেটেৰী। অঁ আকৌ সেই গোটৰ প্ৰেচিডেণ্ট ছেক্ৰেটেৰী সাক্ষী হ'ব লাগিব ভি অ' গোটৰ প্ৰেচিডেণ্ট ছেক্ৰেটেৰী, বুজিছে? জানো এইবিলাক আৰু মানে দীঘলীয়া, মই কথা নাজানো নহয়, মই কথাটো কৈছো। হয় সাক্ষী
সহি করে লো আছে নিজ নিজ গিয়ে কর লোলি আর বোলে হব নয় আর যাতে লি নহয় সেইটু বলে সাক্ষী দিব লাগে বুঝছে মাথা বেয়া করে দিছে বুঝছে মাইকী মানুষ কেজনী যে কি হয়েছে মানে বুঝি নাপাও বুঝছে দুজনী মানে কে হাত লিখিছে নহব নহব হল বোলে লিখিলে নহব এজনী আহি কে বোলে গোটেখিনি কেপিটেল লেটার দিব লাগিছিল হ্যাঁ এইটো নহব এনে মানে ঢের কথা এইবিলাক আর আপনিও আহি পেলায় এই মাথা গরম নক আছে আছে কেজনীমান আছে বুঝছো না হে ঢেউ বুলিলে এই বুলিলে সেই মণিকূট পালেগি বস বস মানে এহাততকে আর কোনেও যেন নেজানে একো নহয় তই মুঠতে গমেই নাপাব চিন্তা করি তই যেনে তেনে ফর্মখন ফিল আপ করে পেলায় দে বুঝছো মই এইবিলাক নোৱাৰিম আপনি বুঝিবলৈ চেষ্টা নকৰ শুনক মই কৈ আছো কোনেও কবগৈ নালাগে এইবিলাক সব আছে দাতা সব আছে বুঝিছে এইবিলাক সব চিত্রগুপ্তই জানে বুঝিছে হ্যাঁ চিত্রগুপ্তই জানে এইবিলাক মই নাজানো হিংসাত কৈছ নেকি তিনটা বনাই দিলে মই যেনিবা টকা কিটা সরকারৰ পালোই মইনো কিয় হিংসা কৰিব আপোনাৰ গা পুৰে বুইছো মানে আপুনি কথা বঢ়া হব হব নালাগে বুইছো মই কৈছো কি এইবিলাক চিত্রগুপ্ত এখিনি জানে সব আছে দাতা বুইছে কোন না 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 এইবিলাক কথা নকব না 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 নকৰিব সেইটো নকৰিব সেইটো নকৰিব একো নহয় না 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 আপুনি মই কৈছো নহয় চাৰিটা ল'ৰা ছোৱালী থাকিলেও মই চিন্তা কৰিব নোৱাৰো মুঠতে নহ'ব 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 তে মই গৈ থাকো যাওক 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 বাৰু চাওঁ শান্তিমতে কাম কৰিবলৈকো নিদিয়ে মুঠৰ ওপৰত এই 10,000 টকাটো যে মই হোৱাইহে এৰিছো বলিয়া তইহে নিদিলি চিত্ৰক কৈ হলেও মই হোৱাম মানুহৰ পেটত সঁচাকে বৰ মলি দেই আজিকালি হিংসাই নাযায় নোপোৰাই ঐ চিত্ৰ আছনে অ চিত্ৰ অ চাওঁ তোৰ ওচৰলৈকে আহিলো আমিনো জানো কেনেকে বাৰু কচোন নেজানো নহয় চাবি কাঠি মোৰ অ সেইকাৰণে মই বোলো নাই তোৰ ওচৰলৈকে যাওঁ এজনে নিদিলেতো এজনে দিব সেইটো ভাবিয়ে মোৰ ওচৰ পালোহি ভাল হল দে এতিয়া তই কৈ দিব লাগিব কি কৈ আছে মই একো বুজিয়ে পোৱা নাই এই লাখপতি ফ্ৰমৰ যে অঁ এই নিয়ম নীতিবিলাক নাই জানো আছে গতিকে সেইখিনি কাম তয়ে কৰি থকা নাই সেইকাৰণে মই বোলো তই হ'ল তই বুজি ল একো নহয় কোনে জানিব কচোন বাৰু মোক চিন্তা কৰি দিলে একো আৰে সেইবোৰ কাম আমাৰ গাঁৱত মই নাই কৰা আমাৰ কলিয়াইহে কৰি আছে তাৰ ওচৰলৈ যাওঁ এই সিয়েতো মোক তোৰ ওচৰলৈ পঠিয়াই দিছে আৰে কি কথা কয় গোটেই চাবি কাঠি যি য'ত আছে চব বোলে তোৰ হাততে সি তেনেকে কৈছে মোৰ হাতত চাবি একো নহয় একো নহয় কোনেও গম নাপায় দুটা ল'ৰা ছোৱালীৰ নাম নিদিলে হ'ল পাঁচটা হলে মই বোলে নেপাম সেইকাৰণে কৈছো মানে আপুনি কাগজখনতহে লিখি দিবি তিনিটা ল'ৰা ছোৱালী আৰে মই এইবোৰৰ বিষয়ে একোটোৱে নাজানো মই কেনেকে আপোনাক কাগজখনত লিখি দিব পাৰিম সি মিছাকে কৈছে মই কৈছো বুলি নাই কৰা সকলোবোৰ কাম সিয়ে কৰি আছে আচল চাবি কাঠি তাৰ ওচৰতে আছে আপুনি তাৰ ওচৰলৈকে যাওক বুজিলো তাৰ ঘৈণীয়েককে দায়িত্ব দিছে বুলি মই জানো নহয় অ তালৈকে গলো কিন্তু ঘৈণীয়েকক দায়িত্ব দিছে যদিও এতিয়া সিয়ে কাম কৰি আছে সিয়েই কৰি আছে অ সিয়েই কৰি থকাটো সঁচা
কিন্তু তার আসলে যাওয়ার পিছত তোর একেবারে নাম ধরে মোক কইছে বুঝছ কি কইছে কি মূল কথা কি কইছে কোন কথা কলে তোর নাম ধরে কলে আর চিত্র আসলে যা শুন এখন নহয় একটু রাখ এ সবে পাব মই বাৰু আপুনি মোক পইচা দিলে নোহোৱা কামটো মই কেনেকে কৰি দিম আপুনি কি কথা কব একো নহয় তই ফোন এইটো মোৰ যেনে তেনে গাঁৱৰে ল'ৰাটো হৈ পেলাই বাৰু কিয় তেনেকুৱা আৰে মই যদি কৰিলোহেঁতেন মই আপোনাৰ পৰা পইচা নলওঁ এনেই কৰি দিলোহেঁতেন আপুনি কি কথা কয় পইচা ৰাখক সি তেতিয়াহ'লে কিয় পঠিয়ালে বাৰু ওচৰলৈ পঠিয়াই দিছে চিধাই কি বুলি কৈছে চব চাবি কাঠি তাৰ হাতত বুলি তেনেকে কৈ পঠিয়াই দিছে ৰাতিপুৱা গধূলি ভাত খাবলৈ সময় নাইকিয়া মানুহটোৱে সেইবোৰ কাম কৰিম মই মইতো সেইটো কথা নাজানো সি আপোনাক এই বয়সস্থ মানুহজন তেনেকে মিছা কথা কৈ মোৰ ওচৰলৈ পঠিয়াব বলক সঁচা মিছা তই জানিবি ন বলকচোন আপুনি ই তেনেকে ঘপককে কথা এটা কৈ দিলে নহব নহয় বুঢ়া মানুহটোক মিছা কথা এটা কৈ পেলাই মোৰ ওচৰলৈ পঠিয়াই দিছে কি কলে কৈছে আৰু কিবা এটা আৰু মই ফৰ্মখন জমা মোৰ হেৰি ফিল আপ কৰি পেলাই দে এতিয়া সি নানানটা অজুহাত উলিয়াইছে তাৰপিছত গোটেই চাবি কাঠি তাৰ হাতত বুলি কৈ পেলাই মোক পঠিয়াই দিছে ন এতিয়া তাক কওঁতে সি আকৌ খং খাই উঠিছে দাদাক চাচোন মোৰ ওচৰলৈ পঠিয়াই দিছে সি হেনো কৈ পঠিয়াইছে গোটেই ফৰ্মবিলাক ফিল আপ চিল আপ কৰা হেনো চাবি কাঠি মোৰ ওচৰত বোলে হা মই বাৰু এই বিষয়ে ভালকৈ নাজানোৱেই সিয়ে কৰি আছে গোটেই গাঁৱৰ কাম আকৌ কৈ পঠিয়াইছে মানুহটোক মোৰ ওচৰলৈ যাচিছিলো নললে চব পাহি নলয় কিমান কিমান দিছিল নহব নহব এহেজাৰ দিব লাগিব কি এহেজাৰ তই তাৰমানে দিছ মোৰ কামটো চবতকৈ আগত হৈ যাব এই কথাটো তেতিয়াহ'লে সেইটোহে বুজিছ তই সঁচাকৈ এহেজাৰ দিছনে চাবি কিন্তু কেইখন তই আকৌ বৰ খেলি মেলি লগোৱা মানুহ চবৰ আগত কাম বোলে মোৰ হ'ব চবতকৈ আগত সি পইচা লৈ কাম কৰিছে বলক তই দিব কিন্তু তেহে হ'ব তই জান কিয় মানুহটোক মিছা কথা কৈ মোৰ ওচৰলৈ পঠিয়াই দিছ তই হেনো কৈ পঠিয়াইছ গোটেই চাবি কাঠি বোলে চিত্ৰৰ ওচৰত আছে মোৰ ওচৰত কিহৰ চাবি কাঠিডাল কাম তোৰ মাইকী মানুহ দায়িত্বত আছে তেওঁ কৰা নাই তই কৰিছ ৰাইজক সহায় কৰি আছ মানুহটোক কিয় মোৰ ওচৰত পঠিয়াই মইনো কিয় তোৰ ওচৰলৈ পঠিয়াম বৰ বেয়া পাওঁ এইবিলাক বুজিছনে আমি তেনেকে মেৰ পাকত পৰা মানুহ নহয় নহয় বকি কথাটো সলাব নালাগে নহয় সি কৈছে কাৰণে কৈছো সি আকৌ এতিয়া কৈ আছে মই কিয় কমকে পাওঁ নিজে কোৱাৰ কাৰণে মই ইয়াত ৰোৱাই নাই খোজকাঢ়ি ইমান স্পীডত মই গৈছো মই গৈ পেলাই তাক যেনিবা ঘৰত পালো পাই কলো কৈছে নাই মই কৈছিলো মই কি কৈছিলো গোটেইখিনি চাবি কাঠি চিত্ৰগুপ্তৰ হাতত বুলি কোৱা নাই কচোন তই কৈছিলি নে নাই কৈছিলে নাই তোৰ নাম চিত্ৰগুপ্ত নে চিত্ৰগুপ্ত নহয় মোৰ নামটো চিত্ৰ তেতিয়াহ'লে সেইটোৱেইটো মই বোলো চিত্ৰ আমাৰ গাঁৱতো বেলেগ এটা নাই শুন মই উদাহৰণ এটা দিছিলো বুজিছ কিহৰ উদাহৰণ উদাহৰণ মানে চা এতিয়া এই কাৰ ল'ৰা ছোৱালী কিমানটা আছে কাৰ পঢ়া শুনা কিমান কাৰ ঘৰ ক'ত
হয় গুটেখিনি এই কি কয় হেতু ডাটা গুটে ডাটাখিনি সেই কম্পিউটারত হিহত কম্পিউটারত থকা নাই জানো আছে হ্যাঁ মাইলে উলাই যাব উলাই যাব উলাই যাব আজি কালি আফেটা মাইলে উলাই যায় উলাই যায় হ্যাঁ কি হয় রব আপনি মানে আৰু লেখা নলগাব বুঝছ আপনি খাই মাইছাও ম জানে কোখে জমরাজৰ গুটেখিনি হিসাব নিকা চিত্রভুক্ত ৰাখে লিখা মেলা কৰি থাকি বাজি কথা কৈ লাভ নাই এই চিত্রগুপ্ত সব জানে মই সেইটো কৈছিলো উদাহরণ দিছিলো মই চিত্রগুপ্ত বুলি কোৱাটোৱে মোৰ জগৰ লাগিল গৈ পেলাই তোৰ ওচৰ ওলাল তই যদি ভাঙি নক কথাখিনি মই বাৰু বুজিম কেনেকে কচোন তই এনেকেতো তই কোৱা নাই এনেকেতো তই কোৱা নাই বুঢ়া মানুহৰ কাৰণে সি তেনেকে উদাহৰণ এটা দিলে সেইবিলাক নকবি ভাই সেইবিলাক নকবি নকবি সাতটা ল'ৰা ছোৱালী তই ধেমালি পাইছ আৰু ছোৱালী দুজনী বিয়া দিলে পাঁচটা শুন এতিয়া মানুহবিলাকৰতো নহয় আমাৰ দিনত যেনিবা সাতটা আছিল কাৰোবাৰ আঠটা আছিল নহয় জানো এতিয়া মুঠতে তই ফৰ্মখনত লিখি দিলেইতো হৈ যায় গতিকে কিবা তই কৰ আৰু তই পাৰজনী মেনেজ কৰি দেচোন নহয় শুনিছো বোলে সেই তিনিটা ল'ৰা ছোৱালীৰ ওপৰত হলে এইটো কাম নাই এতিয়া মানুহবোৰ শুনিছো জনা শুনা হ'ল দেচোন আগতে বুঢ়া কিবা এটা ভুল কৰি সেই সাতটা আঠটা হ'ল হ'ল আৰু এতিয়া সেইবোৰতে ধৰি নাথাকিবি তই যি পা কৈ দে দে বুজি কৈ দে বুলি ক'লেও নহয় নহয় কি নহয় কি লেখাটো কচোন ভাঙি পাতি কি লেখাটো হল কিন্তু ভাঙি পাতি কম গে এইবিলাক আচলতে নহব নহব মুঠতে যাওক যাওক নহব ঐ চিত্ৰ তই এইবিলাক নেজানো ভাই এইবিলাক বহুত হেৰি চাচোন বাৰু চাচোন বাৰু এই ঐ যেনে তেনে তই কিবা এটা কৰি দিবি ঐ মানে এইটো ৰাখ আপোনালোকেও মানে বুজিছেনে এইটো কেনেকে হব এইটো আপোনাৰ বহুত জটিল কাম সেইটো লিখাটো কথা সোমাই আছে ন আপোনাক কিমান ল'ৰা ছোৱালী আৰু মই বনাব লাগিব কিমান হা টকা পাব আপুনি লাখ টকা পাব বুজিছে লাখ টকা হা লাখপতি বাইদেউ এনেই কোৱা নাই এতিয়া এইটো জমা দিয়াৰ লগে লগে 10,000 পিছৰ কিস্তিত আহিব 25,000 মই বনাই দিম দিয়ক চিত্ৰ বহক কত যায় বহক বহক যি খেলি মেলি হল হলে যাবলগীয়া আছে যদি সি যাব আমি নাযাওঁ যাম কাইলৈ জমা দিবলৈ কত যাবি কত যাবি কত জমা দিবলৈ যাবি পঞ্চায়তত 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 জমা দিবি বলক বাৰু হওক দে না একেবাৰে ভাতকেইটা খাই লওঁ এতিয়াহে মনটো ভাল লাগিছে বুজিছ আৰে মন ভাল লগা কথা নহয় হে বুজিছে দাদাটো মন ভাল লগা কথা নহয় সি কিমান ডাঙৰ অপৰাধ কৰিছে হে সি কিমান ডাঙৰ অপৰাধ কৰিছে মই এনেই বহি থকা নাই নহয় এইটোত চব ৰেকৰ্ডিং কৰি ৰাখিছোঁ সি এখন এখন ফৰ্ম ফিল আপ কৰি দিয়াৰ বিনিময়ত
মানুহ প্রায় 1000 1500 ধেমালি অপরাধ কৰিছে নেকি সরকারে সুবিধা দিছে দুখিয়া মানুহখিনি কারণে আর সি ঘর বহি বহি এই দুখিয়া মানুষের প্রায় 1000 1500 টাকা হ্যাঁ এই অপরাধ হল নাই মই তাক এৰি নিদো আরে দুটা প্রমাণ তো মোর চকুর আগত পালোয়ে দেখুন আপুনি দিলে তাক পয়সা কেকনে মোর মুখর আগতে কৈ থৈ গলে 1000 টাকা দিছো বুলি হ্যাঁ হবো আরে কত খাইব আপুনি কলেই নহব এটা হবনে দেখুন তেনে কিবা এটা আপুনি এনেও পয়সা পাই থাকিব আপুনি পয়সা এনেও পাব তার কারণে চিন্তা করব নালাগে কিন্তু মই কলিয়াক জেলর ভাত খুয়াইহে এরিম চাই থাকিব কাইলে পেপারত আপুনি ডাঙর ডাঙর আখরে পড়িবলে পাব লাখ টকীয়া আসনির ফর্ম ফিল আপ করে কলিয়াই খালে রঙা ঘরের ভাত চাই থাকক আপনাদের যি করক করক মই কিন্তু তাক খুদাই নারু বলো কেতিয়া সেইবোৰ কথা আপুনি চিন্তা করব না পিছে পরে করি এইবিলাক কামখিনি হয়ে লোবলে দেখুন কাম আপনার এনেও হব বুঝছে আপনি এনেও পাব আসনির ধন